উদালগুৰিৰ এখন ব্যতিক্ৰমী বিয়া। ধৰ্মৰ প্ৰাচীৰ ভাঙি হিন্দু যুৱকে বিয়া কৰালে ইছলাম ধৰ্মাৱলম্বী এগৰাকী যুৱতীক। উদালগুৰিৰ এক নং আমজুলিৰ ৰবিৰাজৰ সৈতে বিবাহ পাশত আবদ্ধ হৈ বেজেৰাৰ ফতিমা বেগম হ'ল জোনালী দাস। সমাজে ওললে আকোৱালি। ধুমধামেৰে অনুষ্ঠিত হ'ল দুয়োৰে বিয়া, যিটো সময়ত জাত পাত উচ্চ নীচ হিন্দু মুছলমান আৰু ৰাজহুৱা এঘৰীয়াকৰণৰ ঘটনাই সমগ্ৰ ৰাজ্য তোলপাৰ লগাই আছে। তেনে সময়ত সম্প্ৰীতিৰ অনন্য নিদৰ্শন দেখুৱাই উদালগুৰিৰ এখন গাঁৱৰ ৰাইজে সমগ্ৰ অসমবাসীৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে উদালগুৰি জিলাৰ এক নম্বৰ আমজুলিৰ ৰবিদাস নামৰ এগৰাকী যুৱকে এগৰাকী ফতিমা বেগম নামৰ মুছলমান সম্প্ৰদায়ৰ ছোৱালীক বিয়া কৰাইছে আৰু তেওঁলোকৰ 4 বছৰ প্ৰেমৰ সম্পৰ্ক আছিল আৰু হিন্দু ধৰ্মৰ ৰীতি নীতি অনুসৰি মন্দিৰত বিয়া পাতিছে। ইতিমধ্যে ছোৱালীজনীক পৰিয়ালৰ লগতে গাঁওবাসীয়ে আঁকোৱালি লৈছে, লগতে হিন্দু ধৰ্মৰ নিয়ম অনুযায়ী হিন্দু ধৰ্মত দীক্ষা দিয়ে। তাৰ পিছত ঘৰত আজি সামাজিকভাৱে দুয়োৰে বিয়া পাতি ৰাইজে আশীৰ্বাদ প্ৰদান কৰে। এতিয়া ফতিমা বেগমৰ ঠাইত নতুন নাম দি জোনালী দাস নাম লয়। দুয়োৰে বৈবাহিক জীৱন সুখময় হওক। খবৰ লাইভৰ তৰফৰ পৰাও জনাইছোঁ অশেষ শুভকামনা। উদালগুৰিৰ পৰা প্ৰেম ৰাজভৰৰ ৰিপৰ্ট, খবৰ লাইভ।